ভাইৰেল ছোৱালী কৰিশ্মা নাথে আমাৰ অসমীয়া স্বাভিমান গামোচাখনক ভৰিয়ে মোহাৰি কৰিলে অপমান অনুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়তে এইদৰে অসমীয়া স্বাভিমান গামোচাখনক অপমান কৰা দেখা গ'ল এই সম্পৰ্কে বহুতো দল সংগঠনে তেওঁক ক্ষমা খুজিবলৈ কয় আৰু এই ক্ষেত্ৰত তেওঁ কি ক'লে চাওঁ আহকচোন ভিডিঅ'টোৰ জৰিয়তে ভৰিৰে মানে দলিয়াই দিয়া মোক গছকি দিয়া বুলি কৈছে কিন্তু মই নিজৰ অসমীয়া জাতিৰ এটা মানে আমাৰ স্বাভিমান গামোচাখনক মোক কেতিয়াও মানে ভৰিৰে গছকি দিয়াৰ কথা ভাবিব নোৱাৰোঁ আৰু আপোনালোকে কওক যে মই যিমান দিন নাম গাইছো সেই গামোচাখনকে গলত লৈ আছোঁ গতিকে মই সেইখন গামোচাখন ভৰিৰে গছকি দিয়াৰ কথা ভাবিব নোৱাৰোঁ আৰু কেনেকে কি হ'ল এইটো মই কৈ দিছো আমাৰ যেতিয়া নাম পৰিৱেশন কৰিবলৈ গৈছিলোঁ তেতিয়া আমাক মঞ্চত দিছিলে আমাৰ অনুষ্ঠানটো মঞ্চত দিছিলে সুভাষ খুড়াৰ লগত আছিলে সুভাষ নাথ পাঠক আছিলে তেওঁ আছিলে কিন্তু তেওঁৰ অনুষ্ঠানটো দিনত আছিলে যদিও কিবা মিটিং হোৱাৰ বাবে আমাৰ নাট যোগীৰ মানে যুৱ পৰিষদৰ মিটিং হোৱাৰ বাবে তেওঁৰ অনুষ্ঠানটো বন্দনাটো গায়ে সেইখিনিতে মানে বন্ধ কৰিবলগীয়া হ'ল যিয়ে নহওক তেওঁ আমাৰ লগতে তেওঁ প্ৰথমতে গালে সকলোৱে ক'লে যে তুমি এইটো নাম গোৱা তাৰপিছত মই নাম গালো গোৱাৰ পিছত যেতিয়া নাম গোৱা শেষ হৈছে তালৰ চংটো দিব উঠিছিলো উঠোতে সচৰাচৰ তালৰ চং দিলে গামোচাখন ল'লে অসুবিধা হয় সেইবাবে গামোছাখন মই গলৰ পৰা তাতে থৈ দিছিলো আৰু আপোনালোকে ভিডিঅ' আৰু তাৰ পাছত কি হ'ল মোৰ ভিডিঅ'বিলাক চালে আপোনালোকে গম পাব মোৰ কাষৰ পালিজনী বেলেগ কিন্তু আমাৰ যিহেতু মঞ্চ দিছিলে আগৰ মানে আগৰফালে আমি পালি বহাব নোৱাৰোঁ সচৰাচৰ আমি ঘূৰণীয়াকে বহো নামবিলাকত কিন্তু কালি আমি যোৱা নাই আৰু পৰীক্ষা থকাৰ বাবেও যোৱা নাই গতিকে মোৰ কাষত তাৰ পাছত কি হ'ল মোৰ কাষত বহা ছোৱালীজনীয়ে গামোচাখন চাইড নকৰিলে তাৰ পাছত আপোনালোকক মই এতিয়া ভিডিঅ' শ্বেয়াৰ কৰিম ভিডিঅ'টো মোৰ মোবাইলটো আৰু আমি আমাৰ হাতত যিখিনি আঙুঠি পিন্ধি থকা যায় সচৰাচৰ তাল মাৰিলে সেইখিনি আঙুঠি খুলি ৰাখো মানে যিখিনি নাগাৰ নামৰ পাঠক আছে তেওঁলোকে গমেই পাব তাল মাৰিলে অসুবিধা হৈ কাৰণে খুলি ৰাখো তাৰ পাছত মোবাইলটো থাকাৰ কাৰণে তাই চাইড নকৰাৰ কাৰণে ভৰিৰে মোবাইলটো কাষত তাৰ পাছত কি হল যেতিয়া তাই চাইড নকৰিলে মই ভৰিৰে মোবাইলটো চাইড কৰি দিলো দিওঁতে গামোচাখন কাষত আছিলে গামোচাখনতো ভৰিখন লাগিল আৰু সেইটো যিখিনি আমাৰ সামাজিক মাধ্য়মৰ সাংবাদিকসকলে তলৰ পৰা

লাগিছে সেইটো মই স্বীকাৰ কৰিছোঁ গামোছাখনত ফুৰিখন লাগিছে কিন্তু ইমান যে মানে ইমান যে মই অপমান কৰিম বা গামোচাখনত সেইটো একেবাৰে নহয় আৰু মই মই একদমেই সেইটো ভবা নাই আৰু যদিও মই যদি সেইটো ভুল কৰা বুলি আৰু যদি আপোনালোকে যদি গামোচাখন তেনেকৈ ভাবিছে বেয়া ভাবি লৈছে তেতিয়াহ'লে মই সমূহ অসমবাসী তথা নাম ধৰ্মী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ কাৰণ মই নিজৰ গামোচাখনক তেনেকৈ হেৰি কৰিম বুলি ভবা নাই আৰু যিহেতু মানুহ মাত্ৰ ভুল হয়েই গতিকে ভুল হোৱাটো স্বাভাৱিক গতিকে আপোনালোকেও ইমান আৰু মোক অশান্তি নিদিব কাৰণ এনেকুৱাকৈ মানসিক অশান্তি দিলে আমিও মানে ভাগি পৰিম কথা হ'ল মই সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ আৰু যিসকলে যিসকলে মোক মানে বেয়া ভাবি আছে বা মই গামোচাখন অপমান কৰা বুলি ভাবিছে তেওঁলোকলৈও মই হাতযোৰ কৰি কৈছোঁ যে মই তেনেকুৱা একো কৰা নাই আৰু মই মোৰ অসমীয়া জাতিটোক ভাল পাওঁ আৰু গতিকে অসমীয়া জাতি আমাৰ স্বাভিমান বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব ধন্যবাদ